বাতৰি পঢ়িছো সংগীতা শৰ্মাই। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে কৈছে যে সামাজিক ঐক্য আৰু সমানতাই দেশক বিকাশৰ পথত আগবঢ়াই নিয়াত মূল নেতৃত্ব প্ৰদান কৰে। ভাৰতক 7খন দেশলৈ 13,40,000 টন চাউল ৰপ্তানিৰ বাবে অনুমতি প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে স্থানীয় আৰু পাকিস্তানী সন্ত্ৰাসবাদী বন্দী হৈ থকা কোট ভালৱাল কাৰাগাৰত নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলাৰ উদ্দেশ্যে কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনী CISF নিয়োগ কৰিবলৈ নিৰ্দেশ দিছে। জম্মু কাশ্মীৰ চৰকাৰে 2011 চনৰ 1 জানুৱাৰীৰ পৰা জম্মু কাশ্মীৰত অবৈধভাৱে বসবাস কৰি অহা বিদেশী নাগৰিকসকলক চিনাক্ত কৰাৰ বাবে এখন উচ্চস্তৰীয় কমিটি গঠন কৰিছে আৰু ভাৰত আজি পুনেত হ'বলগীয়া ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত বাংলাদেশৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে কৈছে যে সামাজিক ঐক্য আৰু সমানতাই দেশক বিকাশৰ পথত আগবঢ়াই নিয়াত মূল নেতৃত্ব প্ৰদান কৰে। বিহাৰৰ পূব চম্পাৰণ জিলাৰ মতিহাৰীত থকা মহাত্মা গান্ধী কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰথম সমাৱৰ্তন সমাৰোহত ভাষণ দি ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে সমৃদ্ধিৰ বাবে সৰলতা আৰু সততা অত্যন্ত গুৰুত্বপূৰ্ণ। তেওঁ জাতিৰ পিতা মহাত্মা গান্ধীয়ে দেখুৱাই যোৱা পথ অনুসৰণ কৰিবলৈ শিক্ষাৰ্থীসকলক আহান জনায়। শ্ৰীমতী মুৰ্মুৱে ভৌগোলিক আৰু শস্যৰ বিবিধতা সন্দৰ্ভত বিহাৰৰ বৈচিত্ৰতা সম্পৰ্কে আলোকপাত কৰে। তেওঁ কয় যে আঞ্চলিক অনন্যতাই আৰু বিশেষত্বই যুৱক যুৱতীসকলৰ নিয়োগ আৰু স্বনিয়োজনৰ ক্ষেত্ৰত মূলধন হিচাপে কাম কৰিব পাৰে। তেওঁ আৰু কয় যে আঞ্চলিক বৈচিত্ৰতাই জনসাধাৰণৰ বিকাশত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আজিৰ সমাৱৰ্তন সমাৰোহত ৰাষ্ট্ৰপতি শ্ৰীমতী মুৰ্মুৱে শিক্ষাৰ্থী আৰু গৱেষকসকলক ডিগ্ৰী আৰু পদক প্ৰদান কৰে। এই অনুষ্ঠানত মুঠ 1,085গৰাকী শিক্ষাৰ্থী আৰু গৱেষকক ডিগ্ৰী প্ৰদান কৰা হয়। ভাৰতীয় শিক্ষাৰ্থীৰ উপৰিও নেপাল, বাংলাদেশ আৰু বুৰুণ্ডীৰ শিক্ষাৰ্থীসকলকো আজিৰ অনুষ্ঠানত ডিগ্ৰী প্ৰদান কৰা হয়। ৰাষ্ট্ৰপতিগৰাকীয়ে এই অনুষ্ঠানতে চাণক্য খ্যাত বিশিষ্ট অভিনেতা তথা চলচ্চিত্ৰ পৰিচালক ডঃ চন্দ্ৰপ্ৰকাশ দ্বিবেদীক সন্মানীয় ডক্তৰেট ডিগ্ৰী প্ৰদান কৰে। ইয়াৰ লগতে প্ৰাক্তন সাংসদ তথা বিশিষ্ট উদ্যোগপতি আৰ কে সিনহাকো আজিৰ অনুষ্ঠানত সন্মানীয় ডক্তৰেট ডিগ্ৰী প্ৰদান কৰা হয়। এই কাৰ্যসূচীত ৰাষ্ট্ৰপতি শ্ৰীমতী মুৰ্মুৱে 10গৰাকী মেধাৱী শিক্ষাৰ্থী আৰু গৱেষকক সোণৰ পদক আৰু ডিগ্ৰী প্ৰদান কৰে। আজিৰ অনুষ্ঠানত বিশ্ববিদ্যালয়খনৰ আচাৰ্য ডঃ মহেশ শৰ্মাই বিশ্ববিদ্যালয়খনত ডঃ ৰাজেন্দ্ৰ প্ৰসাদ আন্তঃশিক্ষা কেন্দ্ৰ স্থাপন কৰাৰ বিষয়ে ঘোষণা কৰে। অনুষ্ঠানত উপস্থিত থাকি মুখ্যমন্ত্ৰী নীতিশ কুমাৰে 7 বছৰ পুৰণি এই বিশ্ববিদ্যালয়খনৰ বাবে শীঘ্ৰেই স্থায়ী ভৱন নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা কৰে। শ্ৰীকুমাৰে কয় যে ইয়াৰ বাবে চৰকাৰে প্ৰয়োজনীয় 300 একৰ ভূমি প্ৰদান কৰিব আৰু অনুমোদনৰ সকলো প্ৰক্ৰিয়া 3 দিনৰ ভিতৰত সম্পন্ন কৰা হ'ব। প্ৰয়োজন সাপেক্ষে চৰকাৰে বিশ্ববিদ্যালয়খনৰ ভৱন নিৰ্মাণ কাৰ্যতো সহায় কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেলিং ব্যৱস্থাৰে মহাৰাষ্ট্ৰৰ 511টা প্ৰমোদ মহাজন গ্ৰাম্য দক্ষতা বিকাশ কেন্দ্ৰ মুকলি কৰিব। ৰাজ্যখনৰ 34খন গ্ৰাম্য জিলাত স্থাপন কৰা এই কেন্দ্ৰসমূহে গ্ৰামাঞ্চলৰ যুৱক যুৱতীসকলক কৰ্মসংস্থাপনৰ সুবিধা প্ৰদানৰ উদ্দেশ্যে বিভিন্ন ক্ষেত্ৰত দক্ষতা বিকাশ প্ৰশিক্ষণ কাৰ্যসূচী ৰূপায়ণ কৰিব। প্ৰতিটো কেন্দ্ৰই প্ৰায় 100গৰাকী যুৱক যুৱতীক কমেও 2টাকৈ বৃত্তিমূলক পাঠ্যক্ৰমৰ প্ৰশিক্ষণ প্ৰদান কৰিব। ৰাষ্ট্ৰীয় দক্ষতা বিকাশ পৰিষদৰ অধীনৰ ঔদ্যোগিক সহযোগী আৰু সংস্থাৰ জৰিয়তে এই প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। এই কেন্দ্ৰসমূহে অঞ্চলটোৰ অধিক দক্ষ কৰ্মশক্তি গঢ়ি তোলাত সহায় কৰিব। বিশ্বৰ 7খন দেশলৈ 13,40,000 টন চাউল ৰপ্তানিৰ বাবে ভাৰতক অনুমতি প্ৰদান কৰা হৈছে। বৈদেশিক বাণিজ্য প্ৰধান সঞ্চালকালয়ে এই অনুমতি প্ৰদান কৰিছে। ভাৰতে এতিয়াৰে পৰা বাছমতিৰ বাহিৰে অন্যান্য চাউল নেপাল, কেমেৰুণ, গায়ানা গণতন্ত্ৰ, মালয়েছিয়া, ফিলিপাইনছ, কোট ডিআইভৰ আৰু ছিচিলিলৈ চাউল ৰপ্তানি কৰিব পাৰিব। বৈদেশিক বাণিজ্য সঞ্চালকালয়ে কালি প্ৰকাশ কৰা জাননী অনুসৰি ফিলিপাইনছলৈ 2,95,000 মেট্ৰিক টন, কেমেৰুণলৈ 1,90,000 মেট্ৰিক টন আৰু মালয়েছিয়ালৈ 1,70,000 মেট্ৰিক টন চাউল ৰপ্তানি কৰা হ'ব। ইফালে নেপাললৈ 95,000 মেট্ৰিক টন আৰু ছিচিলিলৈ 800 মেট্ৰিক টন চাউল ৰপ্তানি কৰা হ'ব। নেশ্যনেল কো অপাৰেটিভ এক্সপৰ্ট লিমিটেডে এই ৰপ্তানিৰ ব্যৱস্থা কৰিব। মিজোৰামৰ আসন্ন বিধানসভা নিৰ্বাচনৰ বাবে কাইলৈ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন। মনোনয়ন পত্ৰ দাখিলৰ সময়সীমা উৰ পৰিবলৈ মাজত মাত্ৰ 1টা দিন বাকী থকা অৱস্থাত প্ৰায় আটাইবোৰ দলৰ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰা পৰিলক্ষিত হৈছে। উপ মুখ্যমন্ত্ৰী টনলুইয়াই কালি হাছেফ সমষ্টিৰ পৰা মিজো নেশ্যনেল ফ্ৰণ্টৰ প্ৰাৰ্থী হিচাপে মনোনয়ন পত্ৰ দাখিল কৰে। একেদৰে কংগ্ৰেছ প্ৰাৰ্থী মৰিয়ম এলহাংছলে লুংলেই দক্ষিণ সমষ্টিৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰে। কংগ্ৰেছ দলৰ আন এগৰাকী প্ৰাৰ্থী জোচেফ লাল হিপুয়াই লুংলেই পূব সমষ্টিৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰে।
ইপিনে বিজেপিয়ে কালি ৰাজ্যখনৰ আসন্ন বিধানসভা নিৰ্বাচনৰ বাবে 23 গৰাকী প্ৰাৰ্থীৰ এখন তালিকা প্ৰকাশ কৰিছে। সেই অনুসাৰে বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ লাল ৰিণ্ডলিয়ানা চেলিয়ে মমিত সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। প্ৰাক্তন মন্ত্ৰী কে বেছৱাক ছাইহা সমষ্টিৰ পৰা দলীয় প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছে। বিজেপিৰ ৰাজ্যিক সভাপতি ৱনলাল হোমুকাই সংবাদ মাধ্যমৰ আগত কয় যে মিজোৰামত পৰৱৰ্তী চৰকাৰ গঠন কৰাক লৈ যথেষ্ট আশাবাদী। ৰাজ্যখনত আসন্ন বিধানসভা নিৰ্বাচনলৈ মাত্ৰ কেইটামান সপ্তাহ বাকী থকা অৱস্থাত নিৰ্বাচনী প্ৰচাৰ অভিযান তীব্ৰতৰ হৈ উঠিছে। শাসকীয় মিজো নেচনেল ফ্ৰণ্ট, বিজেপি, কংগ্ৰেছ, জোৰাম পিপুলছ মুভমেণ্ট, আম আদমী পাৰ্টী আৰু অন্যান্য ৰাজনৈতিক দলসমূহে ৰাজ্যখনৰ চুকে কোণে পথসভাৰ আয়োজন কৰি ভোটদাতাসকলৰ মন জয় কৰাৰ চেষ্টা চলাইছে। ৰাজনৈতিক দলৰ সমৰ্থকসকলেও নিজৰ দলৰ প্ৰাৰ্থীৰ হকে ভোটদান কৰাৰ বাবে ভোটদাতাসকলক আকৰ্ষণ কৰাৰ উদ্দেশ্যে ফেচবুক, ইউটিউব, ইনষ্টাগ্ৰাম আৰু হোৱাটছএপৰ লেখীয়া সামাজিক মাধ্যমসমূহ ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে স্থানীয় আৰু পাকিস্তানী সন্ত্ৰাসবাদী বন্দী হৈ থকা কোট ভালৱাল কাৰাগাৰত নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলাৰ উদ্দেশ্যে কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনী CISF নিয়োগ কৰিবলৈ নিৰ্দেশ দিছে। CISF অতি শীঘ্ৰেই জম্মু নগৰৰ সমীপত থকা কোট ভালৱাল কাৰাগাৰৰ নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰাৰ আশা আছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী CRPFৰ পৰা কিছুদিনৰ ভিতৰতে CISF নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰিবলগীয়া কোট ভালৱাল কাৰাগাৰ হৈছে জম্মু কাশ্মীৰৰ দ্বিতীয়টো কাৰাগাৰ যাৰ নিৰাপত্তাৰ দায়িত্ব CISF গ্ৰহণ কৰিব। ইয়াৰ পূৰ্বে CISF শ্ৰীনগৰ কাৰাগাৰৰ নিৰাপত্তাৰ দায়িত্ব লৈছিল। উল্লেখযোগ্য যে কোট ভালৱাল কাৰাগাৰত দেশীয় আৰু বিদেশী, বিশেষকৈ পাকিস্তানৰ কেইবাটাও দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীকে ধৰি প্ৰায় 900 সন্ত্ৰাসবাদী বন্দী হৈ আছে। অৱশ্যে এই কাৰাগাৰৰ নিৰাপত্তাৰ বাবে CISFক মোতায়েন কৰাৰ পিছতো জম্মু কাশ্মীৰ আৰক্ষী আৰু কাৰাগাৰ বিভাগৰ কৰ্মচাৰীসকলৰ ভূমিকা তথা কাম কাজ পূৰ্বৰ দৰে বাহাল থাকিব। জম্মু কাশ্মীৰ চৰকাৰে 2011 চনৰ 1 জানুৱাৰীৰ পৰা জম্মু কাশ্মীৰত অবৈধভাৱে বসবাস কৰি অহা বিদেশী নাগৰিকসকলক চিনাক্ত কৰাৰ বাবে এখন উচ্চস্তৰীয় কমিটি গঠন কৰিছে। জম্মু কাশ্মীৰৰ গৃহ বিভাগে বিত্তীয় আয়ুক্ত তথা গৃহ বিভাগৰ অতিৰিক্ত মুখ্য সচিবৰ অধ্যক্ষতাত এই কমিটিখন গঠন কৰি দিছে। এই কমিটিখনে জম্মু কাশ্মীৰত সন্ধানহীন হৈ থকা বিদেশী লোকসকলৰ বিষয়ে মাহিলী প্ৰতিবেদন প্ৰস্তুত কৰিব আৰু প্ৰতি মাহৰ 7 তাৰিখৰ ভিতৰত এই প্ৰতিবেদন গৃহ মন্ত্ৰালয়ক দাখিল কৰিব। সংযুক্ত আৰব আমেৰী ৰাষ্ট্ৰ UAE বিশ্ব অৰ্থনৈতিক মঞ্চৰ সৈতে থকা কৌশলগত সহযোগিতাৰ অংশ হিচাপে আজিৰে পৰা দুদিনীয়াকৈ বিশ্ব যুৱ নেতাসকলৰ বাৰ্ষিক সন্মিলনৰ আয়োজন কৰিছে। সন্মিলনত বিশ্বৰ যুৱ নেতাসকলৰ মঞ্চৰ 500 গৰাকী সদস্যই অংশ লোৱাৰ লগতে উদ্যোগ আৰু শিক্ষাখণ্ডৰ বিশেষজ্ঞ তথা চৰকাৰৰ জ্যেষ্ঠ বিষয়াবৰ্গই অংশগ্ৰহণ কৰিব। এই সন্মিলনে যুৱ নেতাসকলৰ সিদ্ধান্ত গ্ৰহণৰ ক্ষমতা বিকাশ কৰাৰ লগতে তেওঁলোকৰ সম্প্ৰদায়ত ইতিবাচক পৰিৱৰ্তন অনাৰ ক্ষেত্ৰত এখন মঞ্চ হিচাপে কাম কৰিব। ভাৰত আজি পুনেত হবলগীয়া ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত বাংলাদেশৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন দিনৰ 2 বজাত আৰম্ভ হ'ব। ইপিনে নিউজিলেণ্ডে কালি চেন্নাইৰ MA চিদাম্বৰম ষ্টেডিয়ামত অনুষ্ঠিত প্ৰতিযোগিতাৰ এখন খেলত আফগানিস্তানক 149 ৰানত পৰাস্ত কৰে। আফগানিস্তানে 289 ৰানৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 34 অভাৰ আৰু 4টা বলত আটাইকেইটা উইকেট হেৰুৱাই 139 ৰানহে কৰিবলৈ সমৰ্থ হয়। ইয়াৰ পূৰ্বে নিউজিলেণ্ডে প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি নিৰ্ধাৰিত 50 অভাৰত 6টা উইকেটৰ বিনিময়ত 288 ৰান সংগ্ৰহ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে কৈছে যে সামাজিক ঐক্য আৰু সমানতাই দেশক বিকাশৰ পথত আগবঢ়াই নিয়াত মূল নেতৃত্ব প্ৰদান কৰে। বিশ্বৰ 7খন দেশলৈ 13,40,000 টন চাউল ৰপ্তানিৰ বাবে ভাৰতক অনুমতি প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে স্থানীয় আৰু পাকিস্তানী সন্ত্ৰাসবাদী বন্দী হৈ থকা কোট ভালৱাল কাৰাগাৰত নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলাৰ উদ্দেশ্যে কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনী CISFক নিয়োগ কৰিবলৈ নিৰ্দেশ দিছে। জম্মু কাশ্মীৰ চৰকাৰে 2011 চনৰ 1 জানুৱাৰীৰ পৰা জম্মু কাশ্মীৰত অবৈধভাৱে বসবাস কৰি অহা বিদেশী নাগৰিকসকলক চিনাক্ত কৰাৰ বাবে এখন উচ্চস্তৰীয় কমিটি গঠন কৰিছে। আৰু ভাৰত আজি পুনেত হবলগীয়া ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত বাংলাদেশৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।